Guys, welcome back to my YouTube channel. আজি লৈ আছোঁ আপোনালোকৰ ওচৰত আৰু এটা মজা ভিডিঅ'। আজি ভিডিঅ'টো হ'ল যে এটা বস্তু আনিছোঁ মই বাইকৰ কাৰণে, এইটো আনবক্সিং কৰিম। তো ভিডিঅ'টো শেষলৈকে চাই থাকিব, আপোনালোকে ভাল লাগিব ভিডিঅ'টো। তো বস্তুটো কি কেনেকৈ কি হয় মানে গোটেইখিনি ভিডিঅ'টো ক'ম। তো ময়ো দেখা নাই এইটো বস্তুটো আনিছোঁ, এতিয়া আগতে বাইকত ফিটিং কৰিম, আনবক্সিং কৰিম, তাৰপিছত ফিটিং কৰিম। ভিডিঅ'টো শেষলৈকে চাই থাকিব, মজা লাগিব। তো এইটো হ'ল বস্তুটো চাওক আপোনালোকে। এইটো মই ফ্লিপকাৰ্টৰ পৰা আনিছিলোঁ, কভাৰ চভাৰ পেলাই দিছোঁ, এইটো বাকী আছে। তো এইটোৱে ব'লকচোন, এইটো আনবক্সিং কৰোঁ ৰ'বা। এইটো এটা হাতেৰে ওলোৱাটো বহুত প্ৰব্লেম, ৰ'বাচোন মই ওলাই লওঁ। এয়া চাওক, এই বস্তুটো মই আনিছোঁ। তো এইটো বস্তুটো 600-700 টকাটো পাই যায়, 300 টকাটো পায়। মই অকণমান দামী আনিছোঁ, 600 টকাটো আনিছোঁ। তো অকণ ভাল হ'ব বুলি ভাবিছোঁ, কিন্তু এইটো কাৰৰ হয় চাগে, মই বাইকৰ কাৰণে লৈ আহিছোঁ। তো এইটো লগাই চাব লাগিব কেনেকৈ কি হয়, কাম হ'ব নে নহয় নাজানো একো। তো ব'লকচোন, এইটো ভালদৰে চাই লওঁ এবাৰ কি কি আছে ভিতৰত। তো এইখিনি আছে ভিতৰত চাওক। এইটো এটা মনিটৰ পাই যাব, এটা মনিটৰ আছে, তাৰপিছত আছে এইটো মনিটৰ এটা, তাৰপিছত দুটা হৰ্ণ, চাওক কিবা কিবি তার আছে। এইটো ফিটিং কৰে আছে, সব লগালেই হৈ যাব, বেটাৰী কানেকশ্যন দিলেই হৈ যায়। তাৰপিছত দুটা হৰ্ণ আছে, চাওক কিমান ডাঙৰ ডাঙৰ দুটা হৰ্ণ আছে, দেখা পাইছে দুটা হৰ্ণ। তাৰপিছত কিবা কিবি ক্লেম আহিছে, এইখিনিয়ে আছিলে। তো এইবিলাক দেখা পাইছে, এইখিনি আছে আৰু একো অহা নাই। ব'লকচোন, এইটো নিকাৰ ওচৰত যাওঁ আৰু বস্তুটো লগাই আহোঁ। চ' গাইজ, মই এইটো ফিটিং কৰি ল'লোঁ। আহিছিলে দুটা, আপোনালোকে দেখা পাইছিলে, কিন্তু দুটাৰ মাজত মই এটা লগাইছোঁ। এইটো চাওক বস্তুটো, মই এটাহে লগাইছোঁ আৰু এটা লগোৱা নাই, কাৰণ এটা লগালে যি চাউণ্ড আহে, দুটা লগালেতো অৱস্থা বেয়া কৰি দিব। তো আপোনালোকে চাউণ্ডটো অকণমান শুনাই আছোঁ, ৰ'বা আগতে বস্তুটো চাই লওক। ইয়াতে ভিতৰতে আছে, এইটো এটাই লগাইছোঁ, দেখা পাইছে আপোনালোকে। তো চাউণ্ডটো এবাৰ শুনি লওক আপোনালোকে, ৰ'বা মই শুনাই আছোঁ চাউণ্ডটো কেনেকৈ বেয়া চাউণ্ড দিয়ে। শুনি পাইছে কেনেকৈ লাগি আছে? আপোনালোকে ডাইৰেক্ট শুনিলে তাৰ অৱস্থা বেয়া কৰি দিব। এয়া চাওক, আৰু দুবাৰ টিপিলে চাউণ্ডটো চেঞ্জ হৈ থাকিব।